শিশুৰ বাবে প্ৰয়োজনীয় পুষ্টিগত একচনসমূহৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি অপুষ্টিক প্ৰতিহত কৰাৰ উৎকৃষ্ট পথসমূহৰ বিষয়ে শিকিম। প্ৰয়োজনীয় পুষ্টিগত একচনসমূহ হৈছে ৰক্ষণশীল প্ৰচেষ্টা অপুষ্টিক বাধা দিবলৈ। সিহঁতক লাগে প্ৰথম 1000 দিনৰ সময়ত। প্ৰথম 1000 দিনৰ আৰম্ভ হয় গৰ্ভধাৰণ কৰাৰ পৰা শিশুটোৰ দ্বিতীয় জন্মদিনলৈকে। প্ৰয়োজনীয় পুষ্টিগত একচনসমূহক লগতে জনা যায় ENA হিচাপে। নৱজাতক এটাৰ বাবে কৰিব লগা প্ৰথম ENAটো হৈছে নাড়ীডাল দেৰিকৈ কটাটো। ভ্ৰূণৰ নাড়ীডাল প্ৰসৱ হোৱাৰ পাছত লগে লগে কাটিব নালাগে। নাৰ্ছে প্ৰথমে নাড়ীডালৰ কম্পনক অনুভৱ কৰিব লাগে। নাড়ীডাল কাটিব লাগে যেতিয়া ই কম্পনক বন্ধ কৰে। নাড়ীডাল দেৰিকৈ কটাই গৰ্ভাশয় আৰু শিশুটোৰ মাজত তেজ প্ৰবাহিত হ'বলৈ দিয়ে। ই শিশুটোত জমা হোৱা আইৰনক উন্নত কৰিব পাৰে প্ৰথম 6 মাহৰ বাবে। তেনে কৰাই শিশুসমূহত এনিমিয়াক প্ৰতিহত কৰে এই মাহসমূহত। নাড়ীডাল কটাৰ পাছত শিশুটোক স্তনপান কৰাব লাগে। তাক কৰিবলৈ শিশুটোক মাকৰ পেটৰ ওপৰত থব লাগিব। শিশু এটা জন্ম হয় এটা সাংকেতিক আহাৰ খোৱাৰ আচৰণৰ সৈতে। এই আচৰণৰ সৈতে ই মাকৰ স্তনক বিচাৰি পায় আৰু স্তনপান কৰিবলৈ আৰম্ভ কৰে। এই সম্পূৰ্ণ প্ৰক্ৰিয়াটোক কোৱা হয় স্তন ক্ৰল। স্তন ক্ৰলৰ বিষয়ে অধিককৈ আন এটা টিউটৰিয়েলত বৰ্ণনা কৰা হৈছে। অনুগ্ৰহ কৰি আমাৰ ৱেবছাইট চাব এই টিউটৰিয়েলৰ বাবে। জন্মৰ 1 ঘণ্টাৰ ভিতৰতে স্তনপান আৰম্ভ কৰাটো দৰকাৰ। প্ৰথম গাখীৰক কোৱা হয় কলেষ্ট্ৰম। ই হৈছে নৱজাতক এটাৰ বাবে পুষ্টিকৰ পদাৰ্থৰ প্ৰধান উৎস। কলেষ্ট্ৰমত সংক্ৰমণ প্ৰতিৰোধী উপাদানসমূহ আৰু ভাল চৰ্বি থাকে। স্তনৰ গাখীৰ লগতে ভিটামিন এৰ প্ৰথম উৎস হয় শিশুটোৰ বাবে। ভিটামিন এ দৰকাৰ হয় সুস্থ চকু আৰু ইমিউনিটিৰ বাবে। স্তনৰ গাখীৰ যথেষ্ট হয় পৰ্যাপ্ত ভিটামিন এ পাবলৈ প্ৰথম 6 মাহৰ বাবে। 6 মাহৰ পাছত ভিটামিন এ প্ৰচুৰকৈ থকা পৰিপূৰক আহাৰ দিব লাগে। সঠিক স্তনপানৰ বাবে শুদ্ধকৈ যুক্ত হোৱাটো অতিশয় দৰকাৰ। শিশুৰ মুখখন স্তনটোৰ সৈতে ভালকৈ যুক্ত নহলে স্তনাগ্ৰৰ পৰা স্তনপান হ'ব। ই শিশুটোক অতিকৈ কম গাখীৰ দিব। শিশুৰ মুখখন এৰিঅলাৰ তলৰ অংশলৈ যুক্ত হ'ব লাগিব। এইদৰে শিশুটোৱে পৰ্যাপ্ত গাখীৰ পাব। এৰিঅলা হৈছে স্তনাগ্ৰৰ চাৰিওফালৰ ক'লা অংশটো। স্তনপান কৰোৱাৰ কৌশলসমূহক আন টিউটৰিয়েলছত আলোচনা কৰা হৈছে। 6 মাহ সম্পূৰ্ণ হলে শিশুটোৰ পুষ্টিকৰ পদাৰ্থৰ প্ৰয়োজন ক্ৰমান্বয়ে বাঢ়ে। এই সময়ত সঠিক স্তনপান কৰোৱাই যথেষ্ট নহয়। সেইবাবে পৰিপূৰক আহাৰক পৰিচয় কৰাব লাগে স্তনপান কৰোৱাৰ সৈতে। শিশুটোৰ বয়স 6 মাহ সম্পূৰ্ণ হোৱাৰ লগে লগেই ইয়াক আৰম্ভ কৰিব লাগে। 6 মাহ বয়সে শিশু এটাৰ জীৱনৰ 6 মাহৰ আৰম্ভণিক নুবুজায়। ই বুজায় তাই 6 মাহ সম্পূৰ্ণ কৰিলে আৰু জীৱনৰ 7 মাহ আৰম্ভ কৰিলে। লগতে খাদ্যৰ পৰিমাণ আৰু ঘনত্বও সলাব লাগিব বয়সৰ অনুসৰি। শিশু এটাৰ আহাৰত বিভিন্ন খাদ্যৰ গ্ৰুপছক সন্নিৱিষ্ট কৰিব লাগে। প্ৰথম খাদ্যৰ গ্ৰুপ হৈছে স্তনপান কৰোৱা। খাদ্যশস্য, মূল আৰু কাণ্ডসমূহ হৈছে দ্বিতীয় গ্ৰুপ। মাহ, গুটি আৰু বাদামসমূহ হৈছে তৃতীয় গ্ৰুপ। চতুৰ্থ গ্ৰুপ হৈছে গাখীৰৰ বস্তুসমূহ। মাংস, মাছ আৰু চিকেন হৈছে পঞ্চম গ্ৰুপ। কণী হৈছে ষষ্ঠ গ্ৰুপ। ভিটামিন এ প্ৰচুৰকৈ থকা ফল-মূল আৰু শাক-পাচলি হৈছে সপ্তম গ্ৰুপ। শেষত অষ্টম গ্ৰুপ হৈছে আন ফল-মূল আৰু শাক-পাচলিবোৰ। সাধাৰণতে শিশু এটাৰ আহাৰত সকলো 8টা খাদ্যৰ গ্ৰুপছক সংলগ্ন কৰিব লাগে।
এই সকলো খাদ্যই পুষ্টিকৰ পদাৰ্থ দিয়ে যিয়ে শিশুটোৰ বৃদ্ধিত সহায় কৰে। পৰিপূৰক আহাৰৰ সবিশেষক আন এটা টিউটৰিয়েলত আলোচনা কৰা হৈছে। আহক এতিয়া সম্পূৰকক চাওঁ যাক শিশুসমূহক দিব লাগে। 6 মাহৰ পৰা 5 বছৰলৈকে আইৰন ফলিক এচিডৰ সম্পূৰকক দিব লাগে। ইয়াক শিশুসমূহক সপ্তাহত দুবাৰকৈ স্বাস্থ্যসেৱা কৰ্মীসকলৰ দ্বাৰা দিব লাগে। ভিটামিন এ সম্পূৰক দিব লাগে এবছৰত দুবাৰকৈ। এই সম্পূৰক দিয়া হয় 9 মাহৰ পৰা 5 বছৰ বয়সলৈকে। সম্পূৰকসমূহক এজন স্বাস্থ্যসেৱা প্ৰদানকাৰীৰ পৰামৰ্শ মতে দিব লাগে। আমি এতিয়া ENA চাম ডায়েৰিয়া হোৱা শিশু এটাক চিকিৎসা কৰিবলৈ। ডায়েৰিয়া হৈছে এটা প্ৰধান কাৰণ অপুষ্টিত ভোগাৰ। ইয়াৰ বাবে শৰীৰত পানী কমে আৰু ছডিয়াম আৰু পটাছিয়ামৰ ভাৰসাম্য হেৰায়। সংকটজনক অৱস্থাত শিশুৰ মৃত্যুও হ'ব পাৰে। গতিকে ডায়েৰিয়াক চিকিৎসা কৰাটো অতিশয় দৰকাৰ। ORS আৰু জিংকৰ সম্পূৰকে ডায়েৰিয়াৰ চিকিৎসা কৰোঁতে সহায় কৰে। ORS হৈছে ওৰেল ৰিহাইড্ৰেশ্যন চল্টছ। ই শৰীৰত পানী আৰু ছডিয়াম আৰু পটাছিয়ামৰ ভাৰসাম্য ৰক্ষা কৰে। ইয়াক দোকানত সহজে পোৱা যায় পেকেট পাউডাৰ হিচাপে। ইয়াক ব্যৱহাৰ কৰিবলৈ 1 লিটাৰ উতলাই ঠাণ্ডা কৰা পানীত ORSৰ এটা পেকেট মিক্স কৰক। ORSৰ সৈতে জিংকৰ সম্পূৰকো দৰকাৰী হয়। জিংকে কমাই সময়ক, ক্ৰমক আৰু শিশুসমূহত ডায়েৰিয়াৰ বেগক। ই শিশুটোৰ ইমিউনিটিক উন্নত কৰে। ইয়াক দিব লাগে এদিনত এবাৰকৈ 14 দিনৰ বাবে। প্ৰতিদিনে 10 মিলিগ্ৰামকৈ জিংক দিব লাগে 6 মাহতকৈ তলৰ শিশুসমূহক। প্ৰতিদিনে 20 মিলিগ্ৰামকৈ জিংক দিব লাগে 6 মাহ বয়সৰ আৰু তাতকৈ ওপৰক। সৰু চামুচ এখনত জিংক টেবলেটক স্তনৰ গাখীৰত বা ORSত গলাওক। আপুনি লগতে উতলাই ঠাণ্ডা কৰা পানী ব্যৱহাৰ কৰিব পাৰে। ORS আৰু জিংক টেবলেটক স্বাস্থ্যসেৱা প্ৰদানকাৰী এজনক সুধিহে দিব লাগে। ORS আৰু জিংকৰ সৈতে 6 মাহ বয়সতকৈ সৰু শিশুসমূহক স্তনপান কৰাব লাগে। 6 পৰা 24 মাহ বয়সৰ শিশুসমূহক স্তনপান কৰাব আৰু পৰিপূৰক আহাৰ খুৱাব লাগে। মনত ৰাখিব, বেমাৰত ভুগি থকা শিশু এটাক মাজে সময়ে স্তনপান কৰাব লাগে। ই সহায় কৰে সোনকালে ভাল হোৱাত আৰু ওজন বৃদ্ধিত। ই লগতে বেমাৰী শিশুটোক আৰাম দিয়ে। স্তনপানৰ সৈতে কেংগাৰু মাদাৰ কেয়াৰ দিব লাগে প্ৰতিটো শিশুকে। কেংগাৰু মাদাৰ কেয়াৰ লগতে দৰকাৰী হয় কম জন্ম ওজন থকা শিশুসমূহৰ বাবে। কেংগাৰু মাদাৰ কেয়াৰৰ বিষয়ে আন এটা টিউটৰিয়েলত আলোচনা কৰা হৈছে। যদি শিশুটোৰ বয়স 6 মাহতকৈ বেছি হয়, খাদ্যক 1.5 গুণ বৃদ্ধি কৰিব লাগে। ইয়াক কৰক যেতিয়া শিশুটোৰ হজম ক্ষমতা ৰিকভাৰী সময়ত ঘূৰি আহে। শিশুটোক খাবলৈ উৎসাহিত কৰক বিভিন্ন ধৰণৰ খাদ্য প্ৰদান কৰি। তাইক টাইপ 1 আৰু টাইপ 2 পুষ্টিকৰ পদাৰ্থ প্ৰচুৰকৈ থকা খাদ্য দিয়ক ভোক লগাৰ সংকেত অনুসৰি। টাইপ 1 আৰু টাইপ 2 পুষ্টিকৰ পদাৰ্থৰ বিষয়ে আন এটা টিউটৰিয়েলত আলোচনা কৰা হৈছে। সংকটজনক অৱস্থাত মাকে স্বাস্থ্যকৰ্মী এজনক তৎক্ষণাত জনাব লাগে। স্বাস্থ্যকৰ্মীসকলে সংকটজনকভাৱে অপুষ্টিত ভোগা শিশুসকলক NRC লৈ ৰেফাৰ কৰিব লাগে। NRC হৈছে এটা পুষ্টিগত পুনৰস্থাপন কেন্দ্ৰ। ই হৈছে এটা ইউনিট সংকটজনকভাৱে অপুষ্টিত ভোগা শিশুসকলৰ স্বাস্থ্যক ভাল কৰিবলৈ। এই কেন্দ্ৰই শিশুসকলক বিশেষভাৱে পুষ্টিগত থেৰাপি প্ৰদান কৰে। ই সিহঁতক ঘৰত ৰন্ধা খাদ্যৰ বাবে সাজু কৰি তোলে যদিহে সিহঁতে 6 মাহ বয়স সম্পূৰ্ণ কৰে। ই লগতে মাকক শিক্ষিত কৰে স্তনপান কৰোৱা, শিশুৰ পুষ্টি আৰু শিশুৰ যত্নৰ বিষয়ে। প্ৰয়োজনীয় পুষ্টিগত একচনসমূহক অনুসৰণ কৰক শিশুটোক সুস্থ কৰি ৰাখিবলৈ। সিহঁতে লগতে শিশুসমূহৰ অপুষ্টিক প্ৰতিহত কৰিবলৈ সহায় কৰে।
ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।